হেল্ল' এভৰিৱান, আপোনালোক কেনেকুৱা আছে? ভাল আছে? ভাল থাকিব। আজি হলো এটা নতুন ভিডিঅ' লৈ। আজিৰ ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'ব। তো গৈ আছোঁ বিদ্যা মন্দিৰ বলতে কলেজ, যিখন কলেজৰ পৰা মই গ্ৰেজুৱেশ্যন কৰিছোঁ, সেই কলেজখনৰ আজি 50 বছৰ অতিক্ৰম কৰিলে। তো সোণালী জয়ন্তত কি আয়োজন কৰিছে, কি প্ৰগ্ৰাম কৰিছে, চাওঁ আহক ব্লগ। I know, sir. Okay, sir. মই প্ৰাক্তন ষ্টুডেণ্ট হিচাপে যিটো সন্মান পাইছোঁ কলেজ লাইফত, যিখিনি মোক গাৰ্ড কৰিছে, মই কেতিয়াও পাহৰিব নোৱাৰিম। থেংক ইউ শব্দটো আপোনাৰ ফালে সৰু হ'ব। আমাৰ বীৰ চিলাৰায়ৰ মূৰ্তি গল্ডেন জুবলি। আপুনি কিমান বছৰ আছিলে ভাই? কিমান বছৰ আছিলে? মই ইয়াতে 3 বছৰ পঢ়িছিলোঁ। 3 বছৰ পঢ়িছিল ন? কিমান বছৰ আছিলে? 13 বছৰ। আপুনি? Same as 2010 admission or 30 of pass out. আপুনি? 2013. Yes. Proud Chilarian. পংকজ ভাই কিমান চনৰ আছিলে আপুনি ভাই? 2014. আৰু ভাই 12. আৰু ভাই কিমান? ভাগনটো শুনাৰ পিছত অলপ খাবলৈ আহিলোঁ, ভোক লাগিছে। লগৰবিলাক বহুত পালোঁ ইয়াত, লগত পঢ়া বেছি পোৱা নাই, অহা নাই, চবেই কৰ্মস্থলীত আছে, সেইকাৰণে আছে কিছুমান পাইছোঁ আৰু ভাল লাগি গ'ল বহুত, ইমান দিন পিছত লগ পাইছোঁ। মোৰ ফেভৰেট ছাৰ, একদম বিগ ছাৰ। I am also proud of him. Thank you, sir. আৰু Because once upon a time in Chilarai College in NCC, he is the active cadet in NCC in Chilarai College in the year 2013. Thank you, sir. Yes. এয়া আমাৰ প্ৰিয় ছাৰ যুগল ছাৰ, আমাৰ শিক্ষাগুৰু। সোণালী জয়ন্তী উপলক্ষে আজি অলপ আৱেগিক বহুত পুৰণা ল'ৰা ছোৱালী লগ পাইছোঁ 1998ত। অলপ বয়স হ'ল, 55 হয় প্ৰায়, আৰু 5-6 বছৰ আছোঁ কলেজত। তথাপিও এই ল'ৰা ছোৱালীখিনিক পাহৰিব নোৱাৰিম আৰু এওঁলোকৰ যিটো সন্মান আমি লাভ কৰি আহিছোঁ, আৰু আজিও সেই একেই ধৰণৰ ল'ৰা ছোৱালী, তেওঁলোক বহুত ডাঙৰ হ'ল, বহুত কিবা কিবি কৰে, তথাপিও তেওঁলোকে যিটো আমাক সন্মান প্ৰদৰ্শন কৰে তাৰ কাৰণে মই অভিভূত হৈছোঁ আচলতে। ধন্যবাদ। NCC কেডেটে ধুনীয়া জেনেৰেল চেলুট দিছে। গল্ডেন জুবলিৰ যিটো অপেনিং বহুত ডাঙৰ শোভাযাত্ৰা কৰিছিল, ভাল লাগিছে। মই নাছিলোঁ, মই কিছুমান ড্ৰোনৰ শ্বট দেখাই আছোঁ। মোৰ সৰু ভাইটিয়ে ড্ৰোনৰ শ্বুট কিছুমান কৰিছিলে, তাই মোক দিছিলে শ্বুটবিলাক, তো মই দেখাব খুজি আছোঁ। সেইকাৰণে মই মোৰ ইউটিউব যোগেদি মই দেখাব খুজি আছোঁ।
ইউ ছ' মাছ অল অফ ইউ ছাৰ আপোনালোক আশীৰ্বাদ কৰি যাব আমি আগুৱাই যাব পাৰোঁ যেন আৰু ভালে থাকোঁ কুশলে থাকোঁ আপোনালোকে ভাল থাকিব কুশলে থাকিব